নমস্কার সকলকে স্বাগতম চ্যানেলের নতুন একটা ভিডিওলৈ হানমিহলি প্রশ্ন উত্তর শিতান হয় আজি এইটো দ্বিতীয় ভিডিও প্রথমটো ভিডিও মই দুদিন আগত পাইছো আপোনালোকে যদি চোৱা নাই দেন মই ভিডিও ডেসক্রিপশন লিংক দি থম আপোনালোকে ভিডিও ডেসক্রিপশন গৈ চাব পাৰিব বিভিন্ন প্রতিযোগিতামূলক পরীক্ষাত আহি থকা সম্ভাব্য প্রশ্নসমূহ মই এই ভিডিওর মাধ্যমে আপোনালোকৰ সৈতে শেয়ার কৰি গৈ থাকিম সো আপোনালোকে যদি চ্যানেলত ফার্স্ট ভিউ হৈছে দেন চ্যানেলটো সাবস্ক্রাইব কৰি নোটিফিকেশনটো অল কৰি ৰাখিব আৰু বন্ধুবৰ্গতে যিমান পাৰে ভিডিওটো শেয়ার কৰি দিব আজি ফার্স্ট কুৱেশ্চনটো আছে শোণিতকুৰি নাটকখন কোনে রচনা কৰা আপোনালোকে সকলোৱে জানে একদম কমন হয় আৰু ইয়াৰ আনসারটো হৈছে জ্যোতিপ্রসাদ আগলা নেক্সট কুৱেশ্চন ডিস্কভাৰী অফ আসাম কিতাপখনৰ ৰচক কোন আৰু ইয়াৰ আনসারটো হৈছে সতীশ চন্দ্ৰ কাকতি তিনি নম্বৰ কুৱেশ্চনটো দিয়া আছে শিৱসাগৰৰ সাহিত্যিক অর্থ কি আৰু ইয়াৰ আনসারটো হৈছে শিৱ মহাসাগৰ নেক্সট কুৱেশ্চন এচিএছৰ সম্পূৰ্ণ ৰূপ কি মোষ্ট ইম্পৰ্টেণ্ট হয় আৰু আপোনালোকে এইটো ভালদৰে চাই ৰাখিব ইয়াৰ শুদ্ধ আনসারটো হৈছে আসাম চিভিল চাৰ্ভিচ নেক্সট অসমৰ বিখ্যাত মন্দিৰটোৰ নাম কি মোষ্ট ইম্পৰ্টেণ্ট প্ৰায় থাকে আৰু ইয়াৰ আনসারটো হৈছে কামাখ্যা মন্দিৰ নেক্সট কুৱেশ্যন এইটো মোষ্ট ইম্পৰ্টেণ্ট সৰুপৰা আপোনালোকে পঢ়ি আহিছে নিশ্চয় মহাত্মা গান্ধী অসমলৈ কোন চনত আহিছিল আৰু ইয়াৰ আনসারটো হৈছে 1921 চনত নেক্সট কুৱেশ্যন অসমীয়া কেলেণ্ডাৰৰ প্ৰথম মাহটো কি আৰু ইয়াৰ আনসারটো হৈছে বহাগ আপোনালোকে নাভাবিব কেতিয়াবা পচলাত দাঁত ভাঙে বুলি যে কথা আছে একদম উজু ভৰু কেতিয়াবা ভুল হৈ যায় চ' মিষ্টেক নকৰিব নেক্সট অসমৰ খেল দিৱস কোন তাৰিখে পালন কৰা হয় আৰু ইয়াৰ আনসারটো হৈছে 17 অক্টোবৰ নেক্সট কুৱেশ্যন বদলি টফি কোনবিধ খেলৰ লগত জড়িত আৰু ইয়াৰ আনসারটো হৈছে ফুটবল নেক্সট কুৱেশ্যন অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক জনা যায় আৰু ইয়াৰ আনসারটো হৈছে ৰজনীকান্ত বৰদলৈ নেক্সট কুৱেশ্যন পৃথিৱীৰ ভিতৰত তৃতীয় বৃহৎ চাহ নীলম কেন্দ্ৰটো ক'ত আছে আৰু ইয়াৰ আনসারটো হৈছে গুৱাহাটীত নেক্সট কুৱেশ্যন অসমৰ ক'ত ৰেলৰ ইঞ্জিন মেৰামতি কৰা হয় আৰু ইয়াৰ আনসারটো হৈছে ডিব্ৰুগড় আৰু বঙাইগাঁও এই দুখন ঠাইত কৰা হয় ৰেলৰ ইঞ্জিন মেৰামতি নেক্সট কুৱেশ্যন একেৰাহে সংগীত পৰিচালনা অভিনয় আৰু চিনেমা পৰিচালনা কৰা অসমৰ শিল্পীজন কোন আৰু ইয়াৰ আনসারটো হৈছে জুবিন গাৰ্গ নেক্সট অসম হকী এছিয়ান কিমান চনত গঠিত হৈছিল আৰু ইয়াৰ আনসারটো হৈছে 1955 চনত নেক্সট কুৱেশ্যন কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল আৰু ইয়াৰ আনসারটো হৈছে দিলীপ কুমাৰ দত্তই নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম কি আৰু ইয়াৰ আনসারটো হৈছে যাত্ৰিকৰ যাত্ৰা নেক্সট চিউকি নামৰ পুথিখন কোনে ৰচনা কৰিছিল মোষ্ট ইম্পৰ্টেণ্ট প্ৰায়ে কম্পিটিটিভ এক্সামত আহি থকা দেখা যায় ভালদৰে চাই ৰাখিব আৰু ইয়াৰ আনসারটো হৈছে হিউমেন চান নেক্সট কুৱেশ্যন গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰা প্ৰথমজন অসমীয়া কোন আৰু ইয়াৰ আনসারটো হৈছে ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মা নেক্সট কুৱেশ্যন শিৱসাগৰৰ তলাতল ঘৰ কিমান চনত নিৰ্মাণ কৰা হৈছিল আৰু ইয়াৰ আনসারটো হৈছে 1765 চনত নেক্সট ৰংঘৰ কোনে সাজিছিল এইটো উত্তৰ আপোনালোক সকলোৱে জানে আৰু ইয়াৰ আনসারটো হৈছে প্ৰমত্ত সিংহই নেক্সট কিমান চনত ৰাজেশ্বৰ সিংহই কাৰেংঘৰ নিৰ্মাণ কৰিছিল আৰু ইয়াৰ আনসারটো হৈছে 1752 চনত নেক্সট কুৱেশ্যন স্বাধীনতাৰ পাছত বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল মোষ্ট ইম্পৰ্টেণ্ট আৰু ইয়াৰ আনসারটো হৈছে হৰেশ্বৰ গোস্বামী নেক্সট অসমৰ প্ৰথম ব্ৰিটিছ চিফ কমিশ্যনাৰ কোন আছিল আৰু ইয়াৰ আনসারটো হৈছে কলোনেল কিটিং নেক্সট কুৱেশ্যন অসমৰ গড় তাপমাত্ৰা কিমান আৰু ইয়াৰ আনসারটো হৈছে 30 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 10 ডিগ্ৰী চেলচিয়াছ নেক্সট কুৱেশ্যন অসমৰ মৰাপাটৰ কাৰখানা ক'ত আছে আৰু ইয়াৰ আনসারটো হৈছে শিলঘাটত মোষ্ট ইম্পৰ্টেণ্ট ভালদৰে চাই ৰাখিব নেক্সট কুৱেশ্যন অসমৰ সাৰ কাৰখানা ক'ত আছে এইটো মোষ্ট ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ আনসারটো হৈছে নামৰূপত নেক্সট অসম সমুদ্ৰ পৃষ্ঠৰ পৰা কিমান উচ্চতাত অৱস্থিত আৰু ইয়াৰ আনসারটো হৈছে 79.5 মিটাৰ নেক্সট গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈ কোন পাৰে অৱস্থিত আৰু ইয়াৰ আনসারটো হৈছে দক্ষিণ পাৰে অৱস্থিত নেক্সট অসমৰ মুঠ মাটিকালি কিমান আৰু ইয়াৰ আনসারটো হৈছে 78,438 বৰ্গ কিলোমিটাৰ নেক্সট অসমৰ বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান মোষ্ট ইম্পৰ্টেণ্ট পলিটিক কুৱেশ্যন আৰু ইয়াৰ আনসারটো হৈছে 126খন নেক্সট কুৱেশ্যন অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল আৰু ইয়াৰ আনসারটো হৈছে 9ম-10ম শতিকাত নেক্সট কুৱেশ্যন কোনগৰাকী কবিৰ কবিতা আধুনিক অসমীয়া কবিতাৰ আৰম্ভণি বুলি কোৱা হয় আৰু ইয়াৰ আনসারটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা নেক্সট বৰ্তমানেও প্ৰচলিত অসমৰ আটাইতকৈ পুৰণি সাদিনীয়া বাতৰি কাকত কোনখন আৰু ইয়াৰ আনসারটো হৈছে জনমভূমি নেক্সট প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটকখনৰ নাম কি আছিল আৰু ইয়াৰ আনসারটো হৈছে ৰুক্মিণী হৰণ নেক্সট কুৱেশ্যন অসমৰ ৰাজ্যিক বৃক্ষ কি আৰু ইয়াৰ আনসারটো হৈছে হলম নেক্সট কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ মুঠ মাটিকালি কিমান আৰু ইয়াৰ আনসারটো হৈছে 430 বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যন চি টি চিৰ সম্পূৰ্ণ নামটো কি ইয়াৰ আনসারটো হৈছে কাটিং টিয়াৰিং আৰু কাৰ্লিং
নেক্সট, গুৱাহাটীত প্ৰথম ব্ৰজগছ কেতিয়া স্থাপন কৰা হৈছিল? আৰু এনচাৰটো হৈছে 1984 চনৰ এপ্ৰিল মাহৰ 24 তাৰিখে। নেক্সট, অসমৰ চিমেণ্ট কাৰখানা ক'ত আছে? আৰু এনচাৰটো হৈছে বোকাজান। টাইপিং মিষ্টেক হৈছে সোঁচৰি। নেক্সট, বনস্পতি ঘিউ অসমৰ কোন ঠাইত তৈয়াৰ কৰা হয়? আৰু ইয়াৰ এনচাৰটো হৈছে আমিনগাঁও। নেক্সট, ভাৰতৰ দীৰ্ঘতম নদীখনৰ নাম কি? আৰু এনচাৰটো হৈছে গংগা। নেক্সট, হিমাচল প্ৰদেশৰ কোনখন ঠাই ঈশ্বৰৰ উপত্যকা ভেলী অৱ দ্য গড হিচাপে জনাজাত? মষ্ট ইম্পৰ্টেণ্ট, আৰু এনচাৰটো হৈছে কুলু। নেক্সট কুৱেশ্যন, অসম লোকসভা কিমান চনত গঠন কৰা হৈছিল? আৰু এনচাৰটো হৈছে 1952 চনৰ এপ্ৰিলৰ 17 তাৰিখে। নেক্সট, ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনা কোনে প্ৰস্তুত কৰিছিল? আৰু এনচাৰটো হৈছে পণ্ডিত জৱাহৰলাল নেহৰু। নেক্সট, প্ৰথম সাধাৰণ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল, কোন চনত? আৰু এনচাৰটো হৈছে 1952 চনত। নেক্সট, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত কোনটো? আৰু এনচাৰটো হৈছে জনগণমন। নেক্সট, গৌতম বুদ্ধই কিমান বছৰ ধৰ্ম প্ৰচাৰ কৰিছিল? আৰু ইয়াৰ এনচাৰটো হৈছে 45 বছৰ। নেক্সট, অসমৰ ডিগবৈত কোনবিধ খনিজ সম্পদ পোৱা যায়? আৰু ইয়াৰ এনচাৰটো হৈছে তেল। নেক্সট, কৰ্ণাটকৰ কোলাৰ খনিবোৰ কিহৰ কাৰণে বিখ্যাত? আৰু ইয়াৰ এনচাৰটো হৈছে সোণ, অৰ্থাৎ গোল্ড। নেক্সট, বাচন বৰ্তন প্ৰস্তুতকৰণত ব্যৱহৃত খনিজ ধাতুবিধৰ নাম কি? আৰু ইয়াৰ এনচাৰটো হৈছে কপাৰ। নেক্সট, পদ্মশ্ৰী বঁটাৰে সন্মানিত হোৱা প্ৰথম খেলুৱৈজন কোন? আৰু ইয়াৰ এনচাৰটো হৈছে গোষ্টপাল্ট। নেক্সট, মহিলা বিশ্বকাপ ক্ৰিকেট কেতিয়া আৰম্ভ হৈছিল? আৰু এনচাৰটো হৈছে 1973 চনত। নেক্সট কুৱেশ্যন, অৰ্জুন বঁটা বিজয়ী প্ৰথমগৰাকী ভাৰতীয় ক্ৰিকেটাৰ কোন আছিল? আৰু এনচাৰটো হৈছে ছালিম দুৰাণী। নেক্সট, হকী বল এটাৰ ওজন কিমান? আৰু এনচাৰটো হৈছে 53.4 আউন্স। নেক্সট, কোন চনত ভাৰতে হকীত প্ৰথমবাৰ অলিম্পিক স্বৰ্ণপদক লাভ কৰিছিল? আৰু এনচাৰটো হৈছে 1928 চনত। নেক্সট কুৱেশ্যন, এটা হকী দলত সৰ্বমুঠ কিমানজন খেলুৱৈ থাকে? আৰু এনচাৰটো হৈছে 11 জন। নেক্সট, বুকাৰ বঁটাপ্ৰাপ্ত প্ৰথম ভাৰতীয় সাহিত্যিকগৰাকী কোন? টাইপিং মিষ্টেক হৈছে সোঁচৰি, আৰু ইয়াৰ এনচাৰটো হৈছে অৰুন্ধতী ৰয়। নেক্সট, ভাৰতৰ প্ৰথম সবাক চলচ্চিত্ৰখনৰ নাম কি? আৰু ইয়াৰ এনচাৰটো হৈছে লতা মংগেশকাৰ। এয়া আছিলে আজিৰ ভিডিঅ'টো। নেক্সট, আপোনালোকৰ কাৰণে আৰু হানমিহলি যিসমূহ কম্পিটিটিভ এক্সামত প্ৰায় আহি থাকে সেইসমূহ আগবঢ়াব চেষ্টা কৰিম। যদি চেনেলত ফাৰ্ষ্ট আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অন কৰি ৰাখিব আৰু বন্ধুবৰ্গতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।